লক্ষীমপুৰত বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ সুকুৰালী। বিধানসভা নিৰ্বাচনত ৰিপুণ বৰাৰ বিৰুদ্ধে যুঁজিব সুকুৰালীয়ে। যত ৰিপুণ বৰাৰ নিৰ্বাচন খেলিব তাতেই সুকুৰালীয়ে খেলিব নিৰ্বাচন। দুটা সমষ্টিৰ পৰা খেলিব নিৰ্বাচন। বিজেপিৰ টিকট নাপালেও নিৰ্দলীয়ভাৱে হলেও খেলিব নিৰ্বাচন। নিৰ্বাচনত জয়ী হলে শিক্ষামন্ত্ৰীৰ দায়িত্ব ল'বলৈ মন সুকুৰালীৰ। এদিনৰ কাৰণেও যদি মুখ্যমন্ত্ৰী হ'বলৈ পায় শেষ কৰিব হেনো তেওঁৰ সাম্প্ৰদায়িকতা। উল্লেখযোগ্য যে লক্ষীমপুৰ জিলাৰ নাওবৈচা সমষ্টিত আজি হঠাৎ আহি পদাৰ্পণ কৰে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ সুকুৰালী। সুকুৰালীক চাবলৈ ৰাইজৰ নানি নিচিনা ভিৰ। সকলোৱে ব্যস্ত সুকুৰালীৰ লগত চেলফি উঠোৱাত। নাওবৈচাত আহিয়েই বহুকেইটা গাঁও ভ্ৰমণ কৰাৰ উপৰিও বঙালমৰা সাপ্তাহিক বজাৰতো ঘূৰি ফুৰিলে সুকুৰালীয়ে। সত্যৰঞ্জনটো মই সদায় প্ৰত্যাহ্বান জনাই আছোঁ। সত্যৰঞ্জনক মানে ডাইৰেক্টলি আমাক মানে অনলি সংখ্যালঘু মুছলমানক মানে টাৰ্গেট কৰি লয় সদায়। গতিকে সেইদিন মানে গালি গালাজ বহুত খাই আছে, বহুত মারপিট খাই আছে ইতিমধ্যে দেখা পাইছে। গতি মই সদায় তেখেতক প্রত্যাহ্বান জনাই আছো। আর তেখেতক সম্মুখত পালে তো মই তেখেতক চেণ্ডেল পিটা মেটেল মই আগৰ পৰাই কৈ আছো। তেওঁ সম্মুখত তো নপৰিলে আজি ডেট হ'ব। তেনে চৰণ সম্মুখত আপোনাৰ এটা ভাল ইলেকশ্যন আছে, কিন্তু কিছুদিন আগত আমি দেখিলোঁ যে সংবাদ মাধ্যমৰ জৰিয়তে দেখিলোঁ আপুনি হিমন্ত বিশ্ব শর্মাৰ ঘৰলৈ যাওঁতেনে আপোনাক সোমাবলৈ দিয়া হোৱা নাছিলে। নাই এইটো নাই নাই এইটো মিছা কথা। কিছু মই গৈছিলোঁ, এইটো মানে ইউডিএফৰ মানে টকা লৈ দিছিল বা কিবা টকা পাৰ্টিৰ পৰা টকা লৈ এইবিলাক কাটি কাটি মানে এডজাষ্ট কৰিছে যাতে মানে চুকুৰালী যিমান জনপ্ৰিয় হৈছে এইটো যাতে নাপায়, যাতে মানে আমি হিমন্ত বিশ্ব শর্মাৰ ঘৰত বা আমি যাওঁ, আমাৰ কিবা কাৰণ থাকিলে আমি যাওঁ। গতিকে আমাৰতো কোনো বাধা নাই বা মোৰ কাৰণে নহয়, গোটেই অসমবাসী সকলোৰে কাৰণে তেখেতৰ দুৱাৰ খোলা আছে। গতিকে এইবিলাক কাটি কাটি নিজে বনাইছে, এইবিলাক বনাই এইবিলাক মানে ভুৱা বাতৰি এটা মানে ওলাইছে যাতে চুকুৰালীক সোমাবলৈ নিদিয়ে। তাৰমানে মানুহ যাতে আমাৰ সংখ্যালঘু মানুহ যাতে ক'ব পাৰে যে চুকুৰালী কোনে তেখেতক ৰেচপেক্ট নিদিয়ে, এনেকুৱা এটা মানে বনাইছে। বৰ্তমান সম্পৰ্ক কেনেকুৱা এতিয়া হিমন্ত বিশ্ব শর্মাৰ লগত আপোনাৰ? না, আমাৰ সম্পৰ্কটো আগৰ পৰা জানা আছে। এতিয়া আপুনি নিৰ্বাচনী প্ৰচাৰ কাৰণে হয় বৰ্তমানলৈকে কিমান জেগাত আপুনি নিৰ্বাচনী প্ৰচাৰ চলাইছে? আমি বিশেষকৈ আমাৰ সংখ্যালঘু সমষ্টি সমষ্টিত আমি কোনে কোনে আমি মিটিং কৰি আছোঁ, ৰাইজৰ হৈ আমি মাত মাতি আছোঁ। বিজেপি আকৌ দখল আহিব নে? নিশ্চয় আমাৰ এইবাৰ 104টা ছিট আমি পাম। যিমানে কৈ থাকক এইটো মুখ্যমন্ত্ৰী এইটো হাইকমাণ্ডত যাক দিব আমি তাৰ হৈ চাপৰ্ট কৰোঁ। বিভিন্ন সময়ত দেখোঁ আমি আপুনি বিভিন্ন ইংলিছত আপুনি ভাষণ দিয়া দেখোঁ, এই কি মানে অৰ্থটো কি ভাষণ দিয়া দিয়ে আৰু ভাষণ দিয়া আপোনাক বিভিন্ন ট্ৰল কৰে ৰাইজে। আপুনি কওঁ বুলি কৰে নে এনেকৈ ইংলিছবিলাক ভুলকৈ কওঁ বুলি কৰে নে আপোনাক নিজৰ গ্লেমাৰ বা আপোনাৰ পাব্লিচিটিৰ কাৰণে কৰে? নাই, এনে কথা আমি কোৱাতে কথা এনে হঠাতে কথাবিলাক ওলাই আহে। আমি কিবা ভাষণ দিয়াৰ সময়তে এনেকুৱা কথা ওলাই আহে আৰু ৰাইজৰ সন্মুখত আমি এটা ক'ব লাগে, ক'লেহে মই ৰাইজক খুব আনন্দ পায়। গতিকে এনে আমি কথা যদি নকওঁ, এইটো ইংৰাজী শব্দ যদি মই নকওঁ, এনেই কথাটো ওলাই আহে, ভাষণৰ মাজতে ওলাই আহে, সেইবিলাক মই নিজেই গম নাপাওঁ যে কেনেকৈ ওলাই আহে। গতিকে এইবিলাক কি আৰু আহিব এইবিলাক মিটিঙৰ সময়ত। আপুনি বৰ্তমান 21 চনত কোনোবা সমষ্টিৰ পৰা খেলাৰ ধান্দা কৰিছে নেকি? মই আশা পাতি আছোঁ। মই এতিয়া সিদ্ধান্ত লৈছোঁ দুটা সমষ্টি যে ৰিপুণ বৰা য'তে খেলিব মই ততে খেলিবৰ কাৰণে মই সক্ষম প্ৰতিদ্বন্দ্বিতা কৰিম। আৰু মই 24 নং গৌৰীপুৰ সমষ্টিৰ পৰাও মই আশা আছোঁ। এতিয়া হাইকমাণ্ডে যে য'ত দিয়ে মই ততে খেলিম। দুটা সমষ্টিৰ পৰা আপুনি দুটাৰ পৰা আমি তাৰ এতিয়া হাইকমাণ্ডত আমি জনাই আছোঁ। এতিয়া
রিফাণ্ড করার লগত আমি প্রত্যাহ্বান জানাম যদি আমার এটা বেশি আমার সমষ্টির প্রয়োজন হলে বাদ দিয়ে যদি আমি রিফাণ্ড করা সমষ্টিটা আমি খেলার কারণে বেশিরভাগ সিদ্ধান্ত লই আসো নহয় না রকিবুল নহয় এই রিফাণ্ড করা যেটা নাই রকিবুল সমষ্টি আর কি রকিবুল এটা আমার দখলে থাকবে তাই সেই সমষ্টিটা আমার দখলে ইতিমধ্যে দেখা পাইছে এটা আমার সমষ্টি আর হিমন্ত বিশ্ব শর্মা আপনি কোনজন মুখ্যমন্ত্রী হিসেবে প্রক্ষেপ করবেন এটা হাইকমান্ডে যাক বনাব তাক আমি বিচারি যেহেতু ইউডিএফে দুদিন পূর্বে শ্রীমন্ত শঙ্করদেৱক জয়ধ্বনি দিছিল তার সন্দৰ্ভত যি ট্ৰল হৈছে কি কব এখন দবত তেও এজন অসমীয়া নহয় অসমীয়া মানুহ কি কয় নকয় নিজে আমি গম নহয় এইবিলাক মানে আমাৰ মাজত বিভাজন কৰাৰ কাৰণে এইবিলাক কৈ থাকে সি ভাৰতৰ নাগৰিক মানে কি তেওঁতো বংশধৰ আহিছে বেলেগৰ দেশৰ পৰা আহিছে তেওঁ অৰিজিনেল আজিৰ ডেটত আমি ইমানবাৰ কৈ আছোঁ আজিৰ ডেটত কোনো প্ৰমাণ ওলাব নোৱাৰিলে আজবোলক যে মই ইমান ফালি দি আছোঁ আজিৰ ডেটত কোনো প্ৰমাণ নাই এতিয়া মহাজোঁট লাগিছে যেতিয়া ছটা হৈ মহাজোঁট লাগিছে কেইদিনমান মহাজোঁট লাগিব কাৰণ ইতিমধ্যে দেখা পাইছে তেখেতৰ আসন লৈ বুজাবুজি লৈ এটা বিভাজন লাগি আছে ইতিমধ্যে কংগ্ৰেছে এৰি নিদিয়ে ইউডিএফে এৰি নিদিয়ে আৰু কেইটামান দল আছে তেখেতেও বিচাৰি আছে গতিকে সেইবিলাক আমাৰ কাৰণে বিজেপিৰ কাৰণে একো ভেটৰ নহয় সেইবিলাক আমাক কৰিলে আপোনাৰ আমাৰ কাৰণে পতন নহয় আমি জিকি আহিম নহ'লে যদি 400-500 ভোট পাব সেইটোৱে এনেকুৱা এটাকৈ সমষ্টি 400-500 ভোট পাব পাৰে তাতকৈ বেছি নহয় আমাৰ কাৰণে একো ভেটো নহয় আমাৰ হিচাপত এটা যিবিলাক নতুন দল যিকেইটামান আছে এটাও ছিট নাপায় মই চেলেঞ্জ কৰি কৈ আছোঁ এটাও ছিট নাপায় 300-400 ভোট এনে পাব এইবিলাক কৰিলে আপোনাৰ এনেকুৱা আহিব মানে এনে মৰম চেনা দি থাকিব এনে আমাৰ বিজেপিৰ ভোট এটাও মাইনাছ কৰিব নোৱাৰিব আমি 104 পাম নিশ্চয় আপোনালোকে দেখা পাইছে ইতিমধ্যে আমাৰ কিমান ভিৰ ইতিমধ্যে দেখা পাইছে কিমান মানুহ আমাক সঁহাৰি দি আছে সংখ্যালঘু অঞ্চলত যিবিলাক সাম্প্ৰদায়িক কৈ আছে মানে UDF আৰু কংগ্ৰেছে যিবিলাক সাম্প্ৰদায়িকবিলাক কৈ আমাৰ মাজত বিভাজন সৃষ্টি কৰি আছে যেনেকুৱা বদৰুদ্দিন আজমল এজন মৌলানা এজন আলিম মানুহ ইমান মিছা কথা ক'বলগীয়া হয় আজি ডেট কৈ আছে যে বিজেপিৰ চৰকাৰে মানে যদি আহে তেনেহ'লে বৰ্ষাবিন্ধা নিষেধ কৰিব মছজিদ ভাঙিব কোনো মন্দিৰ নামাজ বন্ধ কৰিব এনেকুৱা মানে কথা সাম্প্ৰদায়িকবিলাক কৈ আছে গতিকে লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট অসম টিভি।